এয়া নাঘিৰিটিং শিৱদৌল স্বৰ্গদেউ ৰাজেশ্বৰ সিংহৰ দ্বাৰা স্থাপিত। প্ৰায় 1760 নে 63 চনত ইয়াক স্থাপন কৰা হৈছিল। অষ্টম আৰু নৱম শতিকাত কছাৰী সকলে ইয়াত মানে শিৱ ধাম এটা স্থাপন কৰিছিল। তাৰপিছত স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই ইয়াক মানে 1763 চনত মন্দিৰ আকাৰে স্থাপন কৰে। অসমৰ এটা অতি প্ৰাচীন শিৱ মন্দিৰ আৰু আহোম ৰজাসকলে স্থাপন কৰা প্ৰথম শিৱ মন্দিৰ। তাৰ আগতে তেওঁলোকে বিষ্ণু মন্দিৰহে স্থাপন কৰিছিল। এতিয়া বহুতো বান্দৰ আছে আৰু পৰিৱেশটো বহুতেই ধুনীয়া। মন্দিৰটো বহুত প্ৰাচীন। কিছুমান ইয়াতে দেৱ দেৱীৰ মূৰ্তিবোৰ আছে। পিছপিনে চাহ বাগিচা। গোলাঘাট নগৰৰ পৰা অলপ দূৰত, বেছি দূৰ নহয়।